একদম সোশ্যাল মিডিয়াত কাচ্চা হয় নেকি এটা যে একো বেটাৰী থাকে নি এটাত ইয়াত থাকে তোমাৰ কন্ট্ৰলাৰ মই আপোনালোকক গোটেই ৰিক্সাখন দেখাইছো কাৰণ বহুত ৰ'দ দি আছে এতিয়া মই থিয় হ'ব নোৱাৰো এই মাথাটো ভৰাই ল'ব লাগিব এইফালে এইটো পেট্ৰল হয় তো এইটো মেচিন নহয় এইটো কি হয় বেটাৰী ন বেটাৰীটো কি ধুবলৈ আনিছিলে হয়নে মটৰটো ধুবলৈ আনিছিলে তো এইটো হৈছে বেটাৰী আছে এইটোত নকলে আছে নেখন বেটাৰী এইটো হৈছে বেটাৰী সাইড দুটা থাকে বেটাৰী সাইড দুটা এইটো চাগে 1 নম্বৰ ন এইটো 1 নম্বৰ বুলি ধৰিব প্ৰথম নহয় এইফালে চালে 1 নম্বৰ এইটো হ'ব আৰু এইফালে চালে এইটো 1 নম্বৰ হ'ব কেট বস্তু নিব পাৰিব একচুয়ালি ডায়ললো আপোনালোকে ভৰা নিব পাৰিব যদিহে কেবিন টাইপ এইটো হ'ল দেখি পাইছে না এতিয়া গম পোৱা নাই এইটো কন্ট্ৰলাৰ এইটো হ'ল এমচিবি এইটো কানেক্টৰ এইটো মটৰ কেবল লাগিব তাৰপিছত এইটো ফ্লাছাৰ এইটো মাই আছে এইটো এটা কনভাৰ্টাৰ এইটো মন ক এইটো কনভাৰ্টাৰ এইটো আপোনাৰ এইটো লাইটৰ ফাংচনখিনি চাই ডিচি বুলি কয় এইটো আপোনাৰ 20 এম্পিয়াৰ হয় এইটো বাকী চাই থাকক অলপ বনাবলগীয়া আছে এই তাঁৰকেইডাল আপোনাৰ অলপ মটৰ ৱাছ হৈ আছে এইটো সঁচাকৈ দেখোন চাবলৈ বহুত দিগদাৰ আকৌ মাথাটো সোমাই চাব লাগে এই বেটাৰী আগলৈও এটা আছে নেকি বাৰু দুটা আছে ইয়াত কোনোবাইতো নিশ্চয় লগাই দিছে এইটো এইটো কলা ওলাই গ'ল তেল ওলাই গ'ল চাফা কৰোঁতে